অখিল গগৈ আৰু কমল এক দেৱপ্ৰকাশক সদনৰ পৰা নিলম্বন কৰা হৈছে। দিনটোৰ বাবে সদনৰ পৰা নিলম্বন কৰা হৈছে দুয়োকে। অখিল গগৈ আৰু কমল এক দেৱপ্ৰকাশক 5 এপ্ৰিললৈকে বহিষ্কাৰ কৰাৰ দাবী জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। সদনত এই দাবী জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীগৰাকীয়ে দুয়োগৰাকীয়ে অখিল গগৈ আৰু কমল এক দেৱপ্ৰকাশক 5 এপ্ৰিললৈকে সদনৰ পৰা বহিষ্কাৰ কৰাৰ দাবী জনোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু অধ্যক্ষগৰাকীয়ে আজিৰ দিনটোৰ বাবে অখিল গগৈ আৰু কমল এক দেৱপ্ৰকাশক লগতে জাকিৰ হুছেইন চিকদাৰক আজিৰ দিনটোৰ বাবে বহিষ্কাৰ কৰা পৰিলক্ষিত হৈছে। 20 মিনিটৰ বাবে সদন স্থগিত ৰখা হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।